হেল্ল' বন্ধু বান্ধৱীসকল নমস্কাৰ বহুত দিন অহা নাছিলোঁ ভিডিঅ' দিয়া নাছিলোঁ ইউটিউবত কাৰণ নিজৰ কিছু ব্যস্ততা আছিলোঁ এইবাৰ মই অসম পুলিচ এবিধ মই চিলেক্ট হৈছোঁ আৰু পাছ মোৰ ভাল হ'ল এতিয়া মোৰ তিনি তাৰিখে যিহেতু এপইণ্টমেণ্ট দিব এপইণ্টমেণ্ট আনিব যাব লাগিব আৰু নতুনকৈ যিবিলাকে দিব বা জীৱাৰ যিবিলাকে যিবিলাকৰ হোৱা নাই এইবাৰ মানে নতুনকৈ যিবিলাকে দিব মই কথাটাই কম যে তোমালোকে আগতে মানে কেনেকুৱা আছিলে আগতে অনলি ফিজিকেল বা দৌৰিলে বা লং জাঁপ মারিলে এইবিলাকতে বেছি নাম্বার পালে হৈ গৈছিলে হ্যাঁ কিন্তু আজিকালি কি আজিকালি তোমাক পঢ়াটোতো লাগিব ঠিক আছে তুমি ভাল পঢ়িব লাগিব যেনেকৈ মানে ফিজিক্যাল যিমান ধ্যান দিবা তেনেকৈ পঢ়াটোতো বহুত বহু ধ্যান দিব গ্রামার হোক বা ইংলিশ হোক মে মেথস হোক জি কে হোক জি কে অল মানে আজিকালিতো বেছি হয় গেমছৰ ওপৰত আহে তাৰপিছত হিষ্ট্ৰীৰ ওপৰত বেছি নাহেই আজিকালি অসম হিষ্ট্ৰীৰ ওপৰততো নাহেই বেছি এটা দুটা এনেকুৱা কুৱেশ্যন আহে বেছিকৈ আহে গেমৰ ওপৰত কোনটো খে কোনটো খেলুৱৈ কিহৰ লগত জড়িত তাৰপিছত আহে ৱৰ্ল্ডৰ ওপৰত বেছিকৈ আহে এইবিলাক তোমালোকে ভালকৈ চাবা আৰু মেথছৰ পাৰিলে তোমালোকে ক্লাছ ছিক্স টু টেনৰ যিখিনি মেথছ আছে সেইখিনি তোমালোকে ক্লিয়াৰ কেতিয়াখিনি আনিবা আনি কিনে কিতাপখিনি যোৱাৰ কৰি কিনে ওচৰতে হওক কোনোবা এনেকুৱা বা তুমি পৰিয়ালৰ স্কুলখনে হওক কোনোবা যদি টিচাৰ থাকে তেওঁলোকৰ পৰা টিউশ্যন এটা ল'বা মেথছৰ মানে যিহেতু অনলাইন আৰু অফলাইন বহুত পাৰ্থক্য আছে অফলাইনত বহুত বুজি পায় বহুতেই কিছুমানৰ কথা বেলেগ আৰু কিছুমানে অনলাইন লয় বুজি পায় বেছিকৈ কিন্তু অফলাইনত মই ভাবোঁ বেছিকৈ বুজি পায় কাৰণ অফলাইনত যিকোনো বস্তু এটা সুধিব পাৰি ভালকৈ সেইভাবে ক্লাস সিক্স টু টেনের কিন্তু মেথসর কিতাব তোমালে ধুনিয়া আয়ত্ত করে লবা ক্লাস তোমার জি কে জি মই কারণে মানে বেশিক প্রিফেয়ার করি ক্লাস ফোর ক্লাস ফাইভ টু টেন যাক সশিয়াল সায়েন্স আছে সমাজ বিজ্ঞান আছে তারপর যাক কবির পরিচয় আছে সেইবিল কুয়েশন আনিবা নিজে বনাই লবা তার আর সমাজ বিজ্ঞানৰ কুৱেশ্যনবিলাক নিজে বনাই ল'বা নিজে বনোৱাই লৈ যেতিয়া নিজে বনাই কুৱেশ্যন কৰিবা ন তেতিয়া নিজৰ মনত থাকে আৰু বুজি পায় বস্তুবিলাক ক'ত কেনেকুৱা পঢ়ি পঢ়ি যেতিয়া কুৱেশ্যন নিজে ওলাবা তেতিয়া বুজি পায় কথাবিলাক তো সেইকাৰণে নিজে ওলাই ল'বা আৰু ৰিজনিঙৰ কাৰণেতো ইউটিউব চেনেলবিলাক আছেই বাৰু সেইবিলাক ইউটিউব চেনেল বহুত ভাল কিছুমান ইউটিউব চেনেল হয় তাৰপিছত নিজে যেতিয়া মানে তোমার পড়ি পড়ি যেটা কুয়েশন ঊলাবা না সেইখিন কুয়েশন বহুত মনত থাকে আর এই টাইম গ্রুপ স্টাডিও কৰিব লাগে গ্রুপ টাডি করলে কি মনত থাকে তো সেটাই আর আজকে পড়ে লাগবে নপহিলে কিন্তু একদম মানে তুমি ফিজিক্যাল তো পাস করবা ঠিক আছে ফিজিক্যাল করবা বা লং জাম্পত পাস করবা লং জাম্পতে টুয়েটি আনা একদম ইজি আজিকালি বা রনি তুমি আজিকালি কমসে কম বারো তেরো এনেকা আনা ইজি হয় তো কিন্তু যি মানে কিছুমান ল'ৰা ল'ৰা ছোৱালী এনেকুৱা আছে যে লং জাঁপ ৰানিং বা চিন আপ এইবিলাকত তেওঁলোকৰ ভাল হয় কিন্তু পিছত গৈ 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 লাষ্ট টাইমত তেওঁলোকৰ ৰিটাৰ্ণত নাম নাহে বা ভাইভা দি ভাইভাত নাম নাহে সেইটো কাৰণে মই এটাই ক'ম যে দৌৰাৰ লগে লগে একেলগে তুমি ৰিটাৰ্ণটো ধান দিব লাগিব পঢ়াটো ধান দিব লাগিব তেতিয়াহে তোমালোকে ষ্টেপ বাই ষ্টেপ ওপৰত যাব পাৰিবা যদি তুমি ভাবা যে মই অনলি রনি করিম কিন্তু মই রানিংয়ে করিম লং জাপ লং জাপ মারিম লং জাপ প্রেক্টিস করি পিছত পিছত হয়ে যাবেন কিন্তু একদম মানে সাকসেস হব নি ঠিক আছে মানে নাইনটি পার্সেন্ট এসে সাকসেস হব নি কারণ তুমি যদি আজি বর্তমান যুগত বহুত টেলেন্টেড লড়ি আছে আর যুত পড়াশুনা লড়ি লালীবিল আজকে আহে তো সেইভাবে মানে কম যে পড়াতেও গুরুত্ব দিব তাপচ তুমি ইভিনিং বা মৰ্ণিং ৰানিং কৰিলা নাই ৰাতি তুমি অলপ পঢ়িলা সদায় যদি দুই ঘণ্টা পঢ়া ত' বহুত দুই ঘণ্টা এতিয়াৰ পৰা যদি পঢ়া এতিয়াতো তিনি তাৰিখে যদি এপইণ্টমেণ্ট হয় তাৰে পিছত আৰু নতুনকৈ অনলাইন খোলা দিব খোলা দিলেতো আহিলেই ইলেকশ্যনৰ আগত যিহেতু হ'ব ৰানিং ত' ফিজিকেল কিবা এটা হ'ব আৰু ইলেকশ্যনৰ আগত ত' সেইবাবে এতিয়াৰ পৰা পঢ়িব লাগিব পঢ়িলেহে তোমালোকে পিছত ছাকচেছ ষ্টেপ বাই ষ্টেপ ছাকচেছ হ'ব পাৰিবা সেইখিনি মই ক'লোঁ মোৰ ফালৰ পৰা আৰু তোমালোকে যদি মোৰ পৰা শিকিব বিচাৰা মই যিখিনি জানো ঠিক আছে মই যিখিনি জানো মই মই সেইখিনি শিকাম মোৰ ইউটিউব চেনেলত পাৰ্ট বাই পাৰ্ট ভিডিঅ' দিয়া আছে আছাম হিষ্ট্ৰী হওক বা আছাম টি হওক সকলো বিষয়ে ভিডিঅ' দিয়া আছে আমি আছাম জি কে হওক দি আছে ধুনীয়াকৈ তোমালোকে প্লে'লিষ্টত গৈ চাব পাৰিবা আৰু মই নতুনকৈ ইম্পৰ্টেণ্ট ইম্পৰ্টেণ্ট ক্লাছ ছিক্স টু টেন টুয়েলভ যে সমাজ বিজ্ঞান বা পলিটিক্যাল সাইন্সর কুয়েশন আছে মূল অলরেডি আছে মানে সেইবিল দিয়ে থাকিম পার্ট বাই পার্ট তোমালোকে তারপর চাব পার যখন নতুন করে আসিসা তোমালে সাবস্ক্রাইব করবো একদম আৰু ভিডিওটি ভাল লাগিলে শেয়ার কৰিবা বা লাইক করবা আর যদি ভাল না লাগে বেলে কথা বারো কিন্তু ভাল লাগলে শেয়ার লাইক করবা বন্ধু যিটো বস্তু মানে তোমালোকে আলোচনা করে করবা না সেইটা বস্তু মানে কি হয় বেনিফিটস বহুত আছে যে আলোচনা করবা মনত থাকে প্লাস কথা এই আর কিছু বস্তু এনেকুৱা কি মানে তার কুয়েশন জানো বা ওশরজনে এটা জানে সেইটা কুয়েশন ওচৰজনৰ কুয়েশন মানে জানিম এন্সার তো জানি জানিম মূরত সি জানিব তিনকে মানে কি হয় দুটার লাভ হয় ঠিক আছে সেইভাবে কই ধর আলোচনা করে প্রেকটিস করা পৰা পড়া স্টার্ট করা